শিৱসাগৰত একেটা দিনতে দুটাকৈ চাঞ্চলকৰ ঘটনা এফালে আৰক্ষী আৰু আনফালে চি আৰ পি এফৰ দাদাগিৰি দুটা পৃথক পৃথক দুৰ্ঘটনা য'ত আৰক্ষী আৰু চি আৰ পি এফৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে দুজন লোক সংঘাতত আহত হৈছে এজন আৰক্ষী জোৱানো ডিমৰ শুকান পুখুৰীত এজন ইঞ্জিনিয়াৰিঙৰ ছাত্ৰক গুৰুলক গুৰুকৈ প্ৰসাৰ কৰিলে অসামৰিক পোচাকত থকা আৰক্ষীয়ে এটা পথ দুৰ্ঘটনা হৈছিল আৰু এই দুৰ্ঘটনাক লৈয়ে আকাশ গগৈ নামৰ এই অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰজনৰ ওপৰত চলালিল চলিল অমানসিক অত্যাচাৰ সংঘৰ্ষত লিপ্ত হয় অসামৰিক পোচাকত অহা আৰক্ষী নিশা আকাশ গগৈ নামৰ যুৱকজনে স্কুটিৰে গৈ থকা অৱস্থাতেই ডিমৌ আৰক্ষীৰ এখন বাহনৰ সৈতে মুখামুখিকৈ লাগিছিল খুন্দা ইয়াকে লৈ স্কুটি আৰোহীজনৰ সৈতে অসামৰিক পোছাকত থকা আৰক্ষীৰে প্ৰথমে তৰ্কাতৰ্কি হয় তাৰপিছতেই সংঘটিত হয় মাৰ পিতৰ ঘটনা অসামৰিক পোছাকত অহা ডিমৌ আৰক্ষীৰ দলটোৱে প্ৰথমে ৰাজপথত আক্ৰমণ কৰে আকাশ গগৈক ইয়াৰ বিপৰীতে আকাশ গগৈয়ে কৰা প্ৰতি আক্ৰমণত আহত হৈছে এগৰাকী আৰক্ষী জোৱান ইয়াৰ পিছতে খঙত অগ্নিশৰ্মা হৈ পৰে ডিমু আৰক্ষী দলটো পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰা প্ৰাণ ৰক্ষা কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰি চিকিৎসালয়ত উপস্থিত হয় আকাশ কিন্তু আৰক্ষীৰ দলটোৱে হাস্পতালৰ চৌহদতো ইঞ্জিনিয়াৰিং ছাত্ৰজনক প্ৰহাৰ কৰাৰ অভিযোগ উঠিছে ইয়াৰ পিছতে হেণ্ডকাফ লগাই থানালৈ লৈ আহি মাতৃৰ সন্মুখতে প্ৰহাৰ কৰে আকাশ গগৈক লগতে ভাবুকি দিয়াৰ অভিযোগ উখাপন হৈছে আৰক্ষীৰ প্ৰহাৰত যুৱতী আহত আকাশ গগৈ শিৱসাগৰ অসমৰ পৰা উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ শৰীৰৰ বিভিন্ন স্থানত গুৰুতৰভাৱে আঘাত পাইছে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰজনে আৰু ইয়াকে কেন্দ্ৰ কৰি নিশা ডিমৰ শুকান পুখুৰীত এক উত্তেজনাৰ সৃষ্টি হৈছে ঘটনাৰ উচিত তদন্তত আমি আকাশ গগৈ পৰিয়ালৰ লগতে স্থানীয় ৰাইজৰ ইমানেই মাৰিছে মুখত সোপা দি মুখত ঘুচিয়াই তাৰ সম্পূৰ্ণ মুখখন চাব নোৱাৰা এটা অৱস্থাত মই ছাৰ নেমাৰিব বুলি হাতযোৰ কৰি তিনিখোজোমান আঁতৰোতে হস্পিটেলৰ যিটো ড্ৰেছিং ৰুম ড্ৰেছিং মানে কটা চিকা কৰিলে তাত সেই ৰুমৰ ভিতৰত তাক আঠা নগুৰিলে একবোৰ যেতিয়া মাৰে মই ডিম নিতাই পুখুৰী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পাৰ্থচুটীয়া ভৰিত ধৰোঁতে আপুনি কি ল'ৰা আপোনাৰ ল'ৰাক এনেকুৱা শিক্ষা দিছে মই তেতিয়া কৈছোঁ মোৰ ল'ৰা নহয় ছাৰ ভতিজা কিবা এটা ভুল হৈছে মোকাবিলা কৰক ছাৰ ইমানকৈ নামাৰিব মোক তেওঁক গতিয়াই উলিয়াই দৰ্জাখন মাৰি দিয়ে তাৰপিছত

পুলিচৰ গাড়ীখন ড্ৰাইভাৰজনৰ ড্ৰাইভৰজন বোলে চিভিল ট্ৰেছত আছিলে পুলিচৰ গাড়ীখনে মানে খুব পিক আপত আহিছিলে বুলি কোৱা শুনিছোঁ পুলিচৰ গাড়ীখনে আল্টিমেটলি গৰু গাড়ী এখন ধৰি পিনে গৰু গাড়ী গৰু গাড়ী এখন ধৰি ডিমুৰলৈ আহি আছিলে স্কুটি আহি মোৰ ভতিজাতো এইফালৰ পৰা ডিমুৰ পৰা নিজৰ ঘৰলৈ গৈ থাকোঁতে শুকান পুখুৰীত পুলিচৰ গাড়ী আৰু স্কুটিৰ সৈতে তাৰ সৈতে সংঘৰ্ষ হয় এক খুন্দিয়া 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 ভতিতে চিটিকি পৰে তাৰপিছত পুলিচৰ গাড়ী ড্ৰাইভৰটোৱে ইয়াক গৈ মানে পুলিচৰ গাড়ীত খুন্দিওৱা কাৰণে ইয়াৰ লগত গৈ মাৰপিট কাজিয়া কৰে মাৰপিট কাজিয়া কৰি পাৰ্টি গোটেই বেটলিয়ান পাৰ্টি এটা হস্পিটেলত ডিম হস্পিটেলৰ চক্ৰুৰ আগত গুলা গোলকৈ মাৰিছে আৰু এইখিনি মুহূৰ্তত শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আছে পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ এটা ভয়ংকৰ ঘটনা য'ত এগৰাকী আঘাতপ্ৰাপ্ত হৈছে যুৱক এটা দুৰ্ঘটনা তাৰপিছত এতিয়া গোপৰ জুই প্ৰসাৰ কৰা হ'ল আৰু হস্পতালৰ ভিতৰতো চৌহদৰ ভিতৰতো গৈ আৰক্ষীয়ে মাৰপিট কৰাৰ অভিযোগ উঠিছে হয় ৰশ্মিতা দুটা বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে শিৱসাগৰত যোৱা নিশা প্ৰথমটো হৈছে শুকান ডিমুৰ শুকান পুখুৰীত য'ত এ আচলতে এগৰাকী আকাশ গগৈ নামৰ এগৰাকী স্কুটি আৰোহী পৰি গৈছিল তেখেতে খুন্দা মাৰিছিলে এখন আৰক্ষী বাহনত আৰু আৰক্ষী বাহনখনৰ পৰা ওলাই আহিছিলে তাৰ প্ৰথম ড্ৰাইভাৰজন চালকজন যিগৰাকীৰ নাম হৈছে বিকাশজ্যোতি গায়ন সেই বিকাশজ্যোতি গায়নক গায়ন আৰু যি আকাশ আকাশৰ আকাশ গগৈৰ মাজত হয় মাৰ পিট মাৰপিটত আহত হয় বিকাশজ্যোতি গায়ন তেখেতৰ মূৰত আঘাত পাইছে আৰু চাৰিটামান চিলাই পৰিছে বুলি আমি জানিব পাৰিছোঁ চালকগৰাকী তাৰপিছত তেওঁ যি তেওঁৰ যিসকল সতীৰ্থ একাংশ আৰক্ষী আছিলে ডিম' ডিম' আৰক্ষী আৰু নিতাই পুখুৰী আৰক্ষী তাৰপিছত তেওঁলোকক খবৰ দিয়া হয় তাৰপিছতে আৰক্ষীৰ দলটো আহি ওপৰি ওপৰি প্ৰহাৰ কৰে গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰে আকাশ গগৈক আৰু তাৰপিছত পৰিৱেশটো আমি দেখুৱাইছোঁ ইতিমধ্যে তেখেতৰ আত্মীয় আকাশ গগৈ যি আত্মীয় স্বজন আছে তেওঁলোকে গুৰুতৰ অভিযোগ উখাপন কৰিছে যে তেওঁক চিকিৎসালয়লৈ চিকিৎসাধীন হৈ থকাৰ সময়তো আচলতে চিকিৎসালয়লৈ নিয়াৰ পথতো চিকিৎসালয় চৌহদত আচলতে গুৰুলা তেখেতক মাৰপিট কৰা বুলি গুৰুতৰ অভিযোগ উখাপন কৰিছে গতিকে বৰ্তমান ডিব্ৰুগড়ৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈছে আকাশ গগৈ কাৰণ তেখেতৰ মূৰ মুখমণ্ডলৰ বিভিন্ন অংশত শৰীৰৰ বাকী অংশবিলাকতো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু এই ঘটনা এনেধৰণৰ ঘটনা আচলতে ৰাজপথত আৰক্ষী আৰু স্থানীয় যুৱকৰ মাজত সৃষ্টি হোৱা এনে সংঘাতক লৈও তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সচেতন মহলে আৰু দ্বিতীয়টো ঘটনা আপুনি উল্লেখ কৰিছেই যে শিৱসাগৰৰ জয়সাগৰত থকা যি চি আৰ পি এফ কেম্প সেই চি আৰ পি এফ কেম্পত এজন গাড়ী চালক হিচাপে আছিলে ৰাজীৱ দত্ত সেই ৰাজীৱ দত্তক চি আৰ পি এফ কেম্পৰ এগৰাকী ইনস্পেক্টৰ বিষয়া মোহন লাল নামৰ বিষয়াগৰাকীয়ে গোৰ্লাগৈ তেওঁক প্ৰহাৰ কৰে ৰাজীৱ দত্ত নামৰ চালকজনক সেই ৰাজীৱ দত্তকো বৰ্তমান চিকিৎসা প্ৰদান কৰা হয় বৰ্তমান চিকিৎসালয়ৰ পৰা তেখেতক ৰিলিজ দিছে এই দুয়োটাই ঘটনাই আচলতে সকলোকে চিন্তি উদ্বিগ্ন কৰি তুলিছে কাৰণ খুদ যিসকলে আইন কানুনৰ নিৰাপত্তাৰ দায়িত্বত থাকে শান্তি শৃংখলাৰ নিৰাপত্তাৰ দায়িত্বত আছে তেওঁলোকেই আচলতে আইনৰ কাঠ এতিয়া কথা হ'ল প্ৰদীপ যে ইতিমধ্যে আকাশ গগৈ যিগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁক হেণ্ডকাফ লগাই লৈ যোৱা হৈছে যিগৰাকী তেওঁৰ আত্মীয়ই ভাষ্য প্ৰদান কৰিছে যে তেওঁ এনেদৰে প্ৰহাৰ কৰা হ'ল আৰু তেওঁক বৰ্তমান হেণ্ডকাফ লগাই লৈ যোৱা হ'ল কিন্তু কথা হৈছে যে ইয়াৰ বিচাৰ কোনে কৰিব এতিয়া যিহেতু আকাশ গগৈ উল্লেখ কৰিছে আৰু তেওঁৰ মুখৰ যি অৱস্থা সেয়া দেখি গম পাইছে যে তেওঁকো সমানে অত্যাচাৰ কৰা হৈছে আৰু থানাৰ ভিতৰত নহয় বাহিৰৰ ৰাজপথত আৰু লগতে হস্পিতালৰ ভিতৰত গৈও তেওঁক আক্ৰমণ কৰা হ'ল গতিকে ইয়াৰ বিচাৰ কোনে ল'ব কোন আৰক্ষী আছিল ইয়াত জড়িত বা এই সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তৰফৰ পৰা সদৰি কৰা অনুসৰি আকাশ গগৈক এ গগৈয়ে এই যি যোগৰাকী চালক বিকাশ জ্যোতি গায়নক প্ৰহাৰ কৰিছিলে এৰ আৰু তাৰ পিছতে আচলতে বাকী আৰক্ষী বিষয়ববীয়াসকল গৈ বিৰুদ্ধে ইতিমধ্যেই আকাশ গগৈৰ আত্মীয় স্বজনে তেওঁৰ পেক্ষীয়েকে অভিযোগ উখাপন কৰিছে যে সেই যি চুতীয়া উপাধিৰ যিগৰাকী আৰক্ষী বিষয়া আছে তেখেতে তেখেতক হেঁচা মাৰি ধৰি গুল আগোলকৈ প্ৰহাৰ কৰে ইয়াৰ উপৰিও আচলতে যেতিয়া যিহেতু গাড়ী চালক আৰক্ষী বাহন চালক বিকাশজ্যোতি গায়ন আৰু আকাশ গগৈৰ মাজত এখন যুদ্ধ ইতিমধ্যেই মাৰপিট হৈছিলে বাকী আৰক্ষী লোকসকল যোৱাৰ পূৰ্বে গতিকে তেওঁ যিহেতু মাৰপিটৰ ঘটনাটোত সেই সময়ত লিপ্ত হৈছিলে সেয়ে তেখেতক হেণ্ডকাফ লগাই লৈ যোৱা হৈছিলে বুলি সদৰি কৰিছে আৰক্ষী সূত্ৰই জানিবলৈ দিছে কিন্তু এইখিনিতে প্ৰশ্ন উত্থাপন হয় যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ পিছতো আচলতে তেখেতক পুনৰ চিকিৎসালয়ত চৌহদত গুড় মৰা বুলি উল্লেখ কৰিছে তেখেতৰ শৰীৰত ঘূৰিয়াই গুৰিয়াই গুৰিয়াই আঘাত কৰা বুলি উল্লেখ কৰিছে তেখেতৰ আত্ম আত্মীয় স্বজনে উল্লেখ কৰিছে সেই অভিযোগ ইতিমধ্যে আমি প্ৰচাৰ কৰিছোঁ গতিকে এনেধৰণৰ আৰক্ষীৰ জিম্মাত পোৱাৰ পিছত মুকলিকৈ ৰাজহুৱাকৈ এনেধৰণৰ পহাৰ কৰা ঘটনাকো সহজভাৱে মানি ল'ব পৰা নাই সেই সচেতন নহ'লে ইয়াৰ উপৰিও আটাচুৰ একাংশ বিষয়ববেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আচলতে আইন হাতত যদিহে চালকজনে যিগৰাকী স্কুটি আৰোহী স্কুটি আৰোহী আকাশ গগৈয়ে যদিহে আইন উলংঘা কিবা নিয়ম শৃংখলা উলংঘা কৰিছে সেই বুলি আইন ৰক্ষাৰ দায়িত্বত থকা নিৰাপত্তাৰ আইন শৃংখলা নিৰাপত্তাত থকা আৰক্ষী লোকসকলেও আইন হাতত তুলি লব নেকি পৰিলক্ষিত হৈছে আৰু ইঞ্জিনিয়াৰিঙৰ এগৰাকী ছাত্ৰ আহ যিগৰাকী ছাত্ৰক অতি বেয়াকৈ প্ৰসাৰ কৰা হল আৰু হস্পিতালত থকা অৱস্থাতে গুৰুলা গুলকৈ প্ৰসাৰ কৰি কৰা হৈছে হস্পিতালৰ ভিতৰতো আৰু এনেদৰে হেণ্ডকাফ লগাই এইগৰাকী ইঞ্জিনিয়াৰিঙৰ ছাত্ৰক এনেদৰে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় বৰ্তমান লৈ যোৱা হৈছে কিন্তু প্ৰাণ ৰক্ষা কৰিবলৈ চিভিল ড্ৰেছত থকা এনেধৰণৰ আহ আৰক্ষীয়ে কিন্তু যথেষ্ট বেয়াকৈ প্ৰহাৰ কৰিছে আৰু নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ হস্পিতাল অহা আকাশ গগৈ হাস্পতালৰ প্ৰহাৰ কৰে শিৱসাগৰ জয়সাগৰত চি আৰ পি এফৰ বিষয়াৰ লগালে উদ্ভণ্ডালী ৰাজীৱ দত্ত নামৰ এজন চালকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে মোহন লাল নামৰ চি আৰ পি এফ বিষয়াজনে ৰাজীৱ দত্ত নামৰ চালকজনক জয়সাগৰ চি আৰ পি এফ কেম্পৰ ভিতৰত আৱদ্ধ কৰি প্ৰহাৰ কৰে চি আৰ পি এফ মোহন লালে কি কাৰণত চি আৰ পি এফৰ বিষয়াগৰাকীয়ে চালকজনক বেয়াকৈ প্ৰহাৰ কৰিলে তাৰ কাৰণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই উচ্চ পদস্থ আৰক্ষী বিষয়াজনৰ তৎপৰতাত চি আৰ পি এফ কেম্পৰ পৰা উদ্ধাৰ কৰা হয় চালকজনক মোহনলাল নামৰ চি আৰ পি এফৰ বিষয়াজনৰ বিৰুদ্ধে জয়সাগৰ আৰক্ষী চকীত দাখিল কৰা হৈছে এজাহাৰ একেদিনাই শিৱসাগৰত সংঘটিত হৈছে দুটাকৈ অনুৰূপ ঘটনা ডিম'টো যিহেতু দুৰ্ঘটনাত পতিত হৈছে এজন যুৱক য'ত বেয়াকৈ আৰক্ষীয়ে প্ৰসাৰ কৰিছে আৰু তাৰপিছতে শিৱসাগৰত চি আৰ পি এফৰ বিষয়া গুৰুলা গুৰুকৈ প্ৰসাৰ কৰিলে চালক ৰাজীৱ দত্তক এই দুই ঘটনা ইতিমধ্যেই শিৱসাগৰত চাঞ্চল্যৰ সৃষ্টি কৰিছে শিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষাৰ সন্দৰ্ভত শিৱসাগৰত ত্ৰিশটাকৈ জাতীয় দল সংগঠনৰ সংবাদমেল সংবাদমেলত ত্ৰিছটাকৈ জাতীয় সংগঠনৰ ঘোষণা যে উজনি অসমত শিলঞ্জীয়াৰ অস্তিত্ব নাইকিয়া কৰিবলৈ দিয়া নহ'ব থলগিৰিক সুৰক্ষা দিবলগীয়া এই সংগ্ৰাম চলিছে বুলি সংবাদমেলত মন্তব্য কৰিছে ত্ৰিছটাকৈ জাতীয় দল সংগঠনৰ প্ৰতিনিধিয়ে অসমৰ সকলো খিলঞ্জীয়া ৰাইজক সংগ্ৰামৰ বাবে ৰাজপথলৈ ওলাই আহিবলৈ আহান জনালে জাতীয় দল সংগঠনে আনহাতে অসম বিধানসভাত থলগিৰি জনগণৰ প্ৰতিনিধি থাকিব লাগিব বুলি দাবীটাকৈ জাতীয় সংগঠনৰ প্ৰতিনিধিৰ ইফালে কংগ্ৰেছ নেতা তথা বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াক উভতি ধৰিলে জাতীয় সংগঠনৰ নেতাসকলে ত্ৰিশটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ আন্দোলনে আইন আৰু শান্তি শৃংখলা ভংগ কৰা বুলি কৰা মন্তব্যক ধিক্কাৰ জাতীয় সংগঠনৰ চৌবিশ ঘণ্টাৰ ভিতৰত এই মন্তব্যক লৈ দেৱব্ৰত শইকীয়াক স্থিতি স্পষ্ট কৰাৰ দাবী জনোৱা হৈছে শিৱসাগৰ এটা আমি গণসৱেশ কৰিম আৰু এই গণসমাৱেশৰ জৰিয়তে অসমৰ বিভিন্ন প্ৰান্তত থকা থলগিৰি খিলঞ্জীয়া ৰাইজক একত্ৰিত হোৱাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু মূল সুতি থলগিৰি খিলঞ্জীয়া ৰাইজসকল যাতে দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে ধুবুৰী বৰপেটা নলবাৰী মধ্য অসম উজনি অসম ক'তো যাতে বসবাস কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ কাৰণে ৰাইজক সজাগ আৰু সচেতন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ উজনি অসমত থকা প্ৰতিখন জিলাৰ যিবিলাক জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ যিসকল নেতৃত্ব আছে সচেতন ৰাই লগ ধৰিম আলোনাত আমি একদম অক্টোবৰ মাহৰ শেষৰ ফালে শিৱসাগৰত আমি এক লাখ মানুহ আমি গোট খুৱাম আৰু এক লাখ মানুহে শিৱসাগৰত ৰাজপথত থিয় হৈ জয়ে অসম চিঞৰিব আৰু জয়ে অসম চিঞৰি আকাশ বতাহ কঁপাই তুলিব আৰু সকলোৱে আমাৰ খিলঞ্জীয়া মানুহৰ যিখিনি অধিকাৰ অধিকাৰৰ কাৰণে সকলোৱে দাবী উখাপন কৰিব নমস্কাৰ আৰে ভাই এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো সৰ্বোত্তম টি এম টি